Hello guys, good morning. আজি একদম মানে ৰাতিপুৱাৰ পৰা ভিডিঅটো আৰম্ভ কৰিম বুলি ভাবিছিলোঁ কিন্তু আৰম্ভ কৰিবলৈ নহল আৰু আমাৰ গোখানিয়ে খাই আছে এয়া দেখিছে মেগী আৰু ৰাতিপুৱা আজি ভাত নাখাওঁ গতিকে এয়া মেগীকে বনাই লৈছোঁ এয়া দেখিছে এয়া মেগীকে বনাই লৈছোঁ এতিয়া মেগীখিনি খাই লওঁ আৰু আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোক সকলোৱে এয়া আমাৰ গোখানিয়েও দেখাই দিছে এয়া মেগী খাইছে আমাৰ গোখানিয়ে কি খাই আপুনি আৰু আমি এতিয়া মাক যে দুইজনীয়ে মেগী খাই লওঁ যিহেতু বিহু পালেহিয়ে সান্দহ আৰু সান্দহ পিঠা এইবোৰতো মেইন হয় ন গতিকে আমি সান্দহ খুন্দিম আজি আমাৰ সান্দহ খুন্দিব আৰু এতিয়া আমি খাই লওঁ ৰাতিপুৱাৰ পৰা মানে কাম কৰি কৰি কাপোৰ কানি ধুলোঁ ধুই পেলাই এতিয়া আজৰি হৈছোঁ আজৰি হৈ ভাবিলোঁ মেগীকণ খাই লওঁ আৰু আমাৰ গোহানি খায়ে আছে আশা কৰিছোঁ আপোনালোকে আগৰ ভিডিঅ'বোৰত যেনেকৈ মৰম দিছে তেনেকৈ মৰম দিব বুলি আৰু চাই যাওক তেনেহ'লে আজি দিনটো কি কৰোঁ কি নকৰোঁ অলপমান দেখাবলৈ চেষ্টা কৰিম কেতিয়াবা বেছিকৈ ফল হয় মই বেছিকৈ নাখাওঁ আমাৰ গোহানি আৰু লাগে কেতিয়াবা বেছিকৈ নাখাওঁ আজি ভাত মানে এলাহ লাগিলে আৰু কামো আছিলে বহুত গতিকে ভাত বনাবলৈ থাকি গ'ল মেগীকে বনাইছোঁ আৰু ল'ৰাই মেগী খাব গতিকে তালৈ বনাই থৈছোঁ এইফালে মানুহজনে ফিচাৰীত এয়া জাল পাতিছিলে আৰু জালত এয়া দেখিছে কিমান মাছ লাগিলে এয়া হৈছে মোৱা মাছ যিহেতু উৰুকাৰ দিনা আমাৰ ডাঙৰ মাছ উঠাব গতিকে মোৱা মাছখিনি আগতীয়াকৈ উঠাই দিছে দুখন জাল পাতিছিলে দুইখনতে এনেকৈ ফুলৰ নিচিনা মাছ লাগি গৈছে আৰু এতিয়া এয়া গুচাই আছে অকণমান দেখুৱাই দিলোঁ আপোনালোকক ভাত পানী খাই আজৰি হ'লোঁ আজৰি হৈ এতিয়া এয়া বাৰান মানে চোতালতে অকণমান বহিছোঁ এইফালে আমাৰ গোখানীয়ে খাই আছে মাংস দেখিছে খাইছা কেনেকুৱা লাগিছে কিমান ধুনীয়া লাগিছে বহুত ভাল পোৱা মাংস খাই ভাল পোৱা নে কেনেকুৱা লাগিছে হাঁহ কৰি দেখুৱাই দিয়া মাংস খাই ভাল লাগেনে এতিয়া আমি গোখানি আৰু মই বহি আছোঁ চোতালত বহি আছোঁ এটা কাৰণতে আমাৰ মানে একদম কলি প্ৰসৱৰ অৱস্থা প্ৰসৱ হওঁ হওঁ অৱস্থা একদম বহুত চিন্তা হৈছে এদিনে পোহৰে প্ৰসৱ হ'লে ভাল কিন্তু ৰাতি হ'লে বহুত দিগদাৰ হয় কলিক আপোনালোকক দেখুৱাম বাৰু মানে বহুত কষ্টত আছে তাই এতিয়া প্ৰসৱ হোৱা সময় হৈয়ে আছে এতিয়া মানে তাই নিজে মঙলা মাৰি মাৰি চাই আছে কিমান সময়ত সন্তান হ'ব ঐ গোখানি গুচি আহা আৰু আমাৰ কলি এতিয়া কেনেকৈ আছে মই দেখুৱাই আছোঁ আপোনালোকক চাই থাককচোন সেইফালে আমাৰ গোখানি এয়া আৰু সেইফালে আমাৰ কলি দেখিছে এয়া আমাৰ কলি কলি এতিয়া ধুনীয়াকৈ বহি আছে তাইক বহাই থৈ দিছোঁ সেইদিনাখন আমাৰ গৰু মানে জগা গৰুজনী দেখুৱাই আছোঁ আপোনালোকক সেইজনী দেখিছে এয়া আমাৰ গৰুজনী পোৱালিটো ক'ত গ'ল মই দেখুৱাই আছোঁ নাহিবা শুনো নাহিবা গুৰিয়া দিব গুৰিয়া দিব যোৱা ঔ টিচু দাদা ওচৰলৈ যোৱা
পোৱালিটো মই দেখুৱাই আছো এ আমাৰ গাইগৰুজনী আৰু সেইটো দেখিছে এইটো কিমান মৰম লগা খায় এয়া গোখানী আমাৰ গোখানী এইজনী আমাৰ গোখানী জন্ম হৈছে নাহিবা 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 এয়া খান্দহ অন্তিম ভাগ দেই এয়া অন্তিম ভাগত পৰিলে গৈ আৰু ঢকলা হ'ব মই গোহাই টিউশন লৈ আছোঁ যিহেতু টিউশ্যন চাহখিনি দি লওঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো চাই আপোনালোকে শেষত জনাব নাপাহৰিব কেনেকুৱা পালে ৰেচনতন্ত্ৰ কাৰ্য হৈছে আমাৰ শৰীৰৰ পৰা তৰ বজনীয় পদাৰ্থবোৰ বাহিৰলৈ উলিয়াই দিয়া